সকলোলৈ নমস্কাৰ সকলোৱে গম পায় যে এতিয়া সমগ্ৰ ভাৰততে এটা কৰোণা মহামাৰীয়ে দেখা দি আছে তাৰ লগতে এতিয়া বেলেগ এটা বেমাৰো দেখা পোৱা গৈছে যিটোৰ নাম হৈছে ব্লেক ফাংগাছ বা কলা ভেকুৰ বুলিও কোৱা হয় ই আচলতে কি হয় এই বেমাৰটো আচলতে কি ইয়াৰ লক্ষণবোৰ কি আৰু কেনেকৈ হয় সকলোবোৰ জানিম এই ভিডিঅ'টোত ভিডিঅ'টো শেষলৈকে চাব এতিয়া প্ৰথম কথাটো হ'ল ব্লেক ফাংগাছ বা কলা ভেঁকুৰ আচলতে হয় কি ই এটা বহুত চিৰিয়াছ বেমাৰ কিন্তু বহুত ৰেয়াৰলি হয় মানে বহুত কম মানুহৰ হয় আৰু ইয়াক মেডিকেল চাইন্সৰ মতে ইয়াক মিউক' মাইক্ৰচিছ বুলি কোৱা হয় আপোনালোকে দেখিছে চাগে কেতিয়াবা ঘৰলৈ অনা ব্ৰেড দুই তিনিদিন হৈ যোৱাৰ পিছত বা নোখোৱাকৈ থাকি গ'লে কিছুমান ভেঁকুৰ উঠে আৰু বা কেতিয়াবা ঘৰৰ জেকা ঠাই থাকে য'ত ক'লাকৈ কিছুমান ভেঁকুৰ উঠিবলৈ ধৰে বা খোৱা বস্তুত কেতিয়াবা ক'লা ক'লাকৈ অলপ ভেঁকুৰ টাইপৰ উঠে সেই ভেঁকুৰটোৱেই হৈছে এই ভেঁ এই কলা ভেঁকুৰ আৰু এই কলা ভেঁকুৰটো হাৱাত উৰিব পাৰে মানে বতাহৰ লগত উৰি যাব পাৰে ইয়াৰ লক্ষণবোৰ কি আচলতে এই বেমাৰটো হ'লে কি লক্ষণবোৰ দেখায় খুব বেছি চকু ৰঙা পৰিব পাৰে বা চকুটো বিষাব পাৰে বা নাকটো ৰঙা পৰিব পাৰে নাকটো বিষাব পাৰে আৰু খুব বেছি মূৰ বিষ খুব বেছি জ্বৰ কেতিয়াবা তেজবমি হ'ব পাৰে নহ'লে উশাহ লোৱাটো সঘনাই ল'বলগীয়া হ'ব পাৰে এতিয়া কথাটো হ'ল এই বেমাৰ হৈছে কাৰ এই বেমাৰ হৈছে যিবোৰ মানুহৰ বেছিকৈ ডায়েবেটিছ আছে বা যিবোৰ মানুহ ক'ভিডৰ পৰা ৰিকভাৰী হ'ল বা ঠিক হ'ল তেওঁলোকৰ মাজত দেখিবলৈ পোৱা গৈছে আৰু কথাটো কি যেতিয়া এজন মানুহ ডায়েবেটিছ হৈ থাকে বা তেওঁক ক'ভিডত ক'ভিডৰ ট্ৰিটমেণ্ট চলি থাকে তেতিয়া তেওঁক বহুত পৰিমাণৰ ষ্টেৰয়ড দিয়া হয় বা বেলেগ ধৰণৰ দৰৱো দিয়া হয় সেই দৰৱ বা ষ্টেৰইড দিওঁতে কি হয় তেওঁ বডিটো ছাপ্ৰেছ হয় ছাপ্ৰেছ হোৱাৰ লগে লগে কি হয় অলপ বডিটো উইক হয় আৰু সেইবাবে এই এই ব্লেক ফাংগাছটোৱে আক্ৰমণ কৰিবলৈ সুবিধা হয় আৰু এজন মানুহ যেতিয়া ক'ভিড হয় তেতিয়া তেওঁক দুসপ্তাহ বা তিনি সপ্তাহলৈ অক্সিজেন দি ৰখা হয় অক্সিজেন দি ৰাখোঁতে তেওঁক য'ত অক্সিজেন মাছখনৰ ওচৰত অলপ জেকিবলৈ ধৰে বা ঘামে সেই ঘামৰ ফলত কি হয় এই ফাংগাছটো তাত হ'বলৈ সুবিধা হয় আৰু সুবিধা হোৱাৰ লগে লগে ই নাকেদি সোমোৱাৰ বহুত চাঞ্চ আৰু সেই নাকে সোমাই তেওঁ ব্ৰেইনত এটেক কৰিব পাৰে বা লাংচত এটেক ভয় কৰিবলগীয়া একো কথা নাই ই বহুত ৰেয়াৰলি হয় বা বহুত কম হয় আৰু ইজনৰ পৰা সিজনলৈ সংক্ৰমণো নহয় আৰু এজন মানুহ যে ক'ভিডৰ পৰা ৰিকভাৰী হ'ল ৰিকভাৰী হোৱাৰ পিছত তেওঁ যে মূৰ বিষাইছে বা জ্বৰ হৈছে এইটো নহয় যে তেওঁৰ ব্লেক ফাংগাছেই হৈছে চ' কথাটো এনেধৰণৰ যে আপোনালোক সকলো চাফ চিকুণ হৈ থাকক মুখ হাত সঘনাই ধুই থাকক আৰু মাস্ক পিন্ধি থাকক ধন্যবাদ